মরিগাঁও রজাগাঁওর আহতলর মাটি পূরণের কামর আধারশিলা স্থাপন আজি তিওয়া স্বায়ত্তশাসিত পরিষদর আজি তিওয়া স্বায়ত্ত পরিষদর 2022-23 বর্ষর পুঁজিরে মরিগাঁও রজাগাঁও আহতলর মাটি পূরণের কামর আধারশিলা স্থাপন করে ভয়ম জনজাতি উন্নয়ন নিগমের অধ্যক্ষ তথা মরিগাঁও সমষ্টির বিধায়ক রমাকান্ত দেউরীয়ে লগতে উপস্থিত থাকে তিওয়া স্বায়ত্ত পরিষদর সদস্য অজিত ডেকার লগতে মরিগাঁও জ্যেষ্ঠ সাংবাদিক অজিত শর্মা আর লগতে মরিগাঁওর রাইজ। আজি আমার রজাগাঁও আহতলিত তিওয়া স্বায়ত্ত পরিষদর 2022-23 বর্ষরে আমন্ত্রিত পুঁজি যে মাটি পূরণ সেই মাটি পূরণের আধারশিলা আমার সন্মানীয় মরিগাঁও সমষ্টির বিধায়ক তথা জনজাতি উন্নয়ন নিগমের অধ্যক্ষ মহোদয়ে করেছে। ইয়াতে আমার বিশিষ্ট ব্যক্তি সকল উপস্থিত আছে। ইয়াতে আমার পৌরসভার পৌরপতি যোগেশ তামুলী, আমার অসম গণ পরিষদর জেলা সভাপতি শান্তনু কুমার শর্মা, আমার বিশিষ্ট সমাজসেবক তথা আমার এই বিহু কমিটির কার্যকরী সভাপতি ধরণী গোহাঁইদেউ ইয়াত উপস্থিত আছে। আমার ইয়াত অজিত শর্মাদেউ উপস্থিত আছে। সকলোৱে উপস্থিত আৰু ৰাইজৰ সহায় সহযোগিতাৰে আজি অনুষ্ঠানটো সুন্দৰ হৈছে। মই ভাবো যে আমাৰ ৰজাগাঁওবাসী আজি এটা বহু পুৰণি সমস্যা পূৰণ হ'ব গৈ আছে, যিটো সমস্যা নেকি আমাৰ বিশেষকৈ বিহুৰ সময়ত মেলাৰ সময়ত এজাক বৰষুণ পৰিলে আমাৰ পানী হয়, পানীৰ কাৰণে আমাৰ বহু সমস্যা হয়। আৰু এই মাটি পূৰণ হোৱাৰ লগে লগে সেই সমস্যাবোৰ দূৰ হ'ব আৰু বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান ইয়াত অনুষ্ঠিত কৰিবলৈ সুবিধা হ'ব আৰু তাৰ কাৰণে ৰাইজৰ সহযোগিতা লাগিব। ৰাইজৰ সহযোগিতা অবিহনে নিশ্চয় আমি সেই কাম কৰিব নোৱাৰোঁ। আমাৰ ৰজাগাঁৱৰ ৰাইজে নিশ্চয় সহযোগিতা কৰিছে আৰু কৰিব। আৰু আগন্তুক দিনসমূহতো তিৱা স্বায়ত্ত পৰিষদৰ তৰফৰ পৰা আমাৰ বিভিন্ন এলেকাত যি উন্নয়নমূলক কাম ইতিমধ্যে হৈছে, বিশেষকৈ যোৱা বৰ্ষতো আমাৰ তিৱা স্বায়ত্ত পৰিষদৰ পৰা আমাৰ এই ৰজাগাঁৱতে এটা আমি লাইব্ৰেৰী পাবৰ কাৰণে সক্ষম হৈছোঁ। এই 2022-23 বৰ্ষত মাটি পূৰণৰ ব্যৱস্থাটো পাবৰ কাৰণে সক্ষম হৈছোঁ আৰু আমি আশা ৰাখিছোঁ অনাগত দিনসমূহতো আমাৰ ৰজাগাঁৱে নহয় সমগ্ৰ মৰিগাঁও তথা অবিভক্ত নগাঁও ডিষ্ট্ৰিক্টত তিৱা স্বায়ত্ত পৰিষদৰ যোগেদি বিভিন্ন উন্নয়নমূলক কাম হৈ আছে আৰু এই উন্নয়নমূলক কামৰ জৰিয়তে তিৱা জনগোষ্ঠীৰ লগতে অন্যান্য জনগোষ্ঠীও নিশ্চয় উন্নয়ন হ'ব। আৰু বিশেষকৈ অসম চৰকাৰক আমি অনুৰোধ কৰিছোঁ যে তিৱা স্বায়ত্ত পৰিষদলৈ অধিক পুঁজি তেওঁলোকে আবণ্টন দিয়ক, যাৰ জৰিয়তে তিৱা স্বায়ত্ত পৰিষদ এলেকাত বসবাস কৰা সকলো জনগোষ্ঠীৰ যেন উন্নয়ন ত্বৰান্বিত হয় তাৰ কাৰণে আজি এই শুভ মুহূৰ্তত আমি অনুৰোধ কৰিছোঁ। ধন্যবাদ।